Hello everyone, apnalok sokoluke mur channel or an eta video loi swagatam janaisu aru aji ase eta bishesh din bor hat mohiya pitha dia aru eya hoise maya paya banale banai goi ready hoi agbohabole haju hoise aru hoitu ene dhoronor niyom sokolute ase hat mahot pitha dia ba payok dia aru moi lalmohon banaisilu agote apnalok video tu share korisu kene koi banaisu aru আজি বিহেক দিনটোৰ বাবে এই কেটামান লালমোহন বনালো আৰু ইয়া মায়ে আগবঢ়াইছে তাৰপিছত বুক দিব আৰু ইয়া হৈছে বৰমা বৰমা আৰু মা দুইগৰাকীয়ে মিলি পেলাই নিয়মখিনি কৰিছে আৰু ইয়া বুৱাহি বহি বহি আৰু বুক জুকাই আছিলোঁ আমি আৰু এনেদৰে ভিডিঅটো ভাবিলো খাসি রাখো যাতে আহিবলগিয়া নতুন আলহিয়ে ডাঙৰ হৈ চাব পাৰে হেহে আৰু ইয়া নিয়ম কৰিব আগবাহিছে আপোনালোকৰ কোন কোন ঠাইত এনে ধৰণৰ নিয়ম আছে মোক জনাবলৈ নাপাহৰিব কমেন্ট কৰি কোনো কোনো ঠাইত ভাত পিঠা দিয়া হয় যিসকলে চিনি পায় হয়তো জানেই আৰু ইয়াত পায়স দিছে আৰু লগত কিবা কিবি দিছে আৰু আৰু ইয়া কাষত ওচৰৰ বৰমা আৰু খুৰী হয় বেলেগ বাহিৰা মানুহ মতা নাই যিহেতু পৰিস্থিতিটো ভাল নহয় এয়া হৈছে বুক আগবঢ়োৱা প্ৰসাদ নিয়ম কৰিব আৰু মায়ে এয়া আৰু এতিয়া খুৱাইছে বৰমাই মানে ডাঙৰ পৰা সৰু লৈ গৈ আছে কিন্তু মায়ে প্ৰথমতে খুৱালে বাৰু সকলোৱে নিয়মখিনি এনেদৰে কৰিছে আৰু এয়া বায়ে খুৱাইছে মোৰ আগৰ ভিডিঅ'বোৰত হয়তো আপোনালোকে বাঘ দেখিছেই বিয়াৰ ভিডিঅ'বোৰত আৰু এতিয়া মই মানে খুৰীয়েকে ঘৰখনত যিহেতু প্ৰথম আলহী আহিব সেইকাৰণে বহুত বেছি এক্সাইটমেণ্ট হৈ আছে কি হয় নাজানো আৰু আশীৰ্বাদ কৰিব যাতে সকলো ভালে কুশলে হৈ যায় আৰু এই হৈছে আমাৰ ভতিজা ছোৱালী বহুত মৰমৰ হয় বহুত হেঁপাহ আমালৈ সকলোৱে খুৱাই মেলি আজৰি হ'ল আৰু গোপিনীসকলকো খাবলৈ দিয়া হৈছে বৰমা আৰু খুৰীহঁতক আৰু এনেদৰেই দিনটো গ'লগৈ মানে আগবেলাতে নিয়মটো হ'ল বাৰু তথাপিতো আৰু এটা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সকলোৱে কৈ আছিলে মই জেতুকাৰ লগত কি লগাওঁ সুধি আছিলে আৰু এইখিনি হৈছে মই বনাইছিলোঁ বহুদিন ভিডিঅ' দিয়া হোৱা নাই তাৰ বাবে বহুত বেছি দুখিত অকণমান ব্যস্ত হৈ আছোঁ আৰু ইয়াৰ বাবে মই কি কি ইয়াত এড কৰিছোঁ আপোনালোকে তেতিয়াহ'লে চাই লওক আৰু ব্যৱহাৰ কৰি কেনে পায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এই পেষ্টটো বনাবলৈ অলপ জেতুকা লৈছোঁ মই তাৰ পাছত লৈছোঁ জবা ফুলৰ পাত আচলতে জবা ফুলৰ পাত ৰঙা জবা ফুলটো হ'লে বেছিয়ে ভাল হয় আৰু লৈছোঁ মই এল'ভেৰা দুটা লৈছোঁ যদি ফুল থাকে ফুলো দিব পাৰে মোৰ ওচৰত মানে ফুলটো নাছিলে সেইকাৰণে মই দিব পৰা নগ'ল বহুতক মই মেছেজত বা যেনেকৈ সুধিছে তেওঁলোকক উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ কিন্তু ভিডিঅ' লাগে কলত মই তেওঁলোকৰ বাবে ভিডিঅ' এটা ৰেডি কৰিলোঁ আৰু এইখিনি ভালদৰে ধুই ল'ব যিহেতু এতিয়া বহুত বেছি ধূলি হৈ থাকে পাতবোৰত সেইকাৰণে আৰু মই আপোনালোকক আগতেই জনাইছোঁ এল'ভেৰা আৰু জবা ফুল তাৰ উপৰিও জেতুকাৰ কি কি গুণাগুণ আছে আমাৰ চুলিখিনি স্মুথ কৰে চাইন কৰে আৰু দীঘল হোৱাত সহায় কৰে যাৰ যাৰ
মানে চুলিখিনি ড্রাই তেওলোকে এইটো খনাটো অতিকে প্রয়োজনীয় বলি মই ভাবু তেওলোকর চুলিখিনি ধুনিয়া কই মিহি হৈ পৰিব এনে ধৰণৰ ব্যৱহাৰ করিলে আৰু মই প্ৰথমতে এনেদৰে এলোভেৰাখিনি উলিয়াই লৈছো আপোনালোকে নেচাৰেলটো ব্যৱহাৰ কৰিলে বেছি উপযোগী হ'ব বুলি মই ভাবোঁ যদি আছে এনেদৰে ব্যৱহাৰ কৰিব আৰু ইয়াত আপোনালোকে দৈ এড কৰিব পাৰে নহলে ডিমো এড কৰিব পাৰে মই কেপচুল দিয়া নাই ভিটামিন ইৰ মই তেনেকুৱা ধৰণৰ একো ব্যৱহাৰ নকৰোঁ আৰু এইখিনি পেষ্ট বনাই হৈ গ'ল আমাৰ আপোনালোকে এনেদৰে লগাব পাৰে দুঘণ্টাৰ পৰা তিনি ঘণ্টা যেতিয়াই শুকাই তেনেদৰে ধুই ল'ব আৰু প্ৰথমতে অলপ সময় এনেদৰে ৰাখি ধোৱাৰ পাছত শ্বেম্পু কৰিব তাৰপিছত কোনো কণ্ডিশ্যনাৰ কৰাৰ প্ৰয়োজন নাথাকে এনেদৰে এনেদৰে আপোনালোকে যেতিয়াই সুবিধা হয় তেতিয়াই লগাব পাৰে ড্ৰাইনেছটো দূৰ হ'ব আজিৰ ভিডিঅ'টো ইমানেই আছিলে তেতিয়াহ'লে যদি মোৰ ভিডিঅ'টো ভাল লাগিলে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এটা লাইক কৰিব যাতে মই আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আনি থাকিব পাৰোঁ আপোনালোকৰ মাজলৈ ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ।